Hello everyone, Hilly's Kitchen and Blogole Apunaluk Hokoleke Suagaton Zanaisu Moez Apunaluku Usolo Norohinga, Bhedailota, and Posotiya Pator Guri, Maso Julekon Luehisu E Gurimok Horte Bonailusu Moi Norohinga, Bhedailota, and Posotiyar Pat, Rodot Hukwailo, mix it Guri Gurilusu Ahok, Tetiahale recipe to sow. Recipe to babe amak lagibo, saripis row mass, moi nimo haloti hani luisu, sarisamus mitatel, duta medium size of pias paste bonai luisu, duisamus norohing of Bhedailota aru Posotiyar guri. Asamus nohorur paste. Asamus jeera guri. Asamus kola jeera. Nimok khuad onujai. Haludi andaz mote. Ekhila tespat. Aru tinita kesa jolokia. প্রথমতে কেরাহি তেল গরম করিলম গরম তেলত মাছ কেপিস রঙসুয়া হোয়াকে দুয়ো সাইড ভাজিলম ভজা মাছ কেপিস বেলেগে কাঢ়ি থৈ দিম বাকি থকা গরম তেলত কলা জিরা দিম পিয়াজৰ পেস্ট খিনি দিম অলপ ভাজিলম তেজপাত দিম আকো অলপ লড়াই ভাজিম নহৰুৰ পেষ্ট দিম ভালদৰে মিক্স কৰি লম নিমখ দিম হালধি দিম আকো মিক্স কৰিম জিৰা গুৰি দিম 1-2 মিনিট লড়াই ভাজি লম এতিয়া নৰহিঙ ভেদাইলতা আৰু পছতিয়া পাটৰ গুৰিখিনি দিম আধা মিনিট লৰাই ভাজিম দুই কাপ গৰম পানী দিম ভালদৰে মিক্স কৰিম আৰু 5 মিনিট মান ঢাকনি লগাই সিজিব দিম 5 মিনিটৰ পিছত ঢাকনি গুচাম মাছ কেপিস দিম আকৌ ঢাকনি লগাই 2-3 মিনিট মান সিজিব দিম ঢাকনি গুচাই কেঁচা জলকীয়া দিম জুলখন ভালকৈ উতলিব দিম ইয়া চাওক মোৰ জুলখন ঘন হৈ আহিছে মোৰ মাছৰ আঞ্জা ৰেডি হৈ গ'ল ইয়াক আপোনালোকে ভাতৰ লগত খাব পাৰে এইখন খুবেই টেষ্টি হয় আৰু লগতে ঔষধি গুণেৰে পৰিপূৰ্ণও হয় যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব